So hello everyone, সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ। তো আজি এটা বিশেষ জুলজি ভিডিঅ' আহি আছে। তো ক'ব গ'লে পৰহিলৈ এন্ট্ৰেন্স জুলজি গুৱাহাটী ইউনিভাৰ্চিটি। তো আমি গুৱাহাটী ইউনিভাৰ্চিটি জুলজি কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব এক্সামৰ আগদিনাখন, তো সেই বস্তুলৈ আমি ডিছকাছ কৰিম। চ' মোৰ লগত আছে ভাৰ্গৱ কেওট। তো ভাৰ্গৱ গুৱাহাটী ইউনিভাৰ্চিটি যোৱা বছৰ 4th নম্বৰ ৰেংক আহিছিলে, যিটো এন্ট্ৰেন্স টেষ্ট আছিলে। আৰু ভাৰ্গৱৰ লগত আমি আজি ডিছকাছ কৰিম যে এক্সামৰ আগদিনাখন আগ মুহূৰ্তত কি কৰিলে ষ্টুডেণ্টজনে যাতে চিটটো পায় গোটেইখিনি। So first of all, Bhargav, welcome. Thank you. How to prepare showdot. So এতিয়া তোমাক ক'ব গ'লে এক্সামৰ আগদিনাখন তুমি কেনে প্ৰিপেয়াৰ কৰিছিলা? এক্সামত যিহেতু আৰু এদিন আছে মাজত, Yes. তো মই নিজৰ যোনটো এক্সপিৰিয়েঞ্চ সেইটো থ্ৰু দি ক'ম যে ফাৰ্ষ্টলি ইম্পৰ্টেণ্ট টপিকছখিনি ফ'কাছ কৰিব লাগিব, কাৰণ জুলজি বুলি ক'বলৈ গ'লে ভাষ্ট বহুতখিনি ব্ৰাঞ্চেছ বহুত আছে। চেল বায়'লজিয়ে হওক, মলিকুলাৰ বায়'লজি হওক, জেনেটিক্স হওক, ডিফাৰেণ্ট ব্ৰাঞ্চেছ। চ' ইম্পৰ্টেণ্ট টপিকছবোৰ যোনখিনি মানে স্পেচিয়েলি গুৱাহাটী ইউনিভাৰ্চিটিৰ ট্ৰেক ৰেকৰ্ড আছে যে এইখিনিৰ পৰা আহে বিশেষকৈ, তো সেইখিনিত মেইনলি ফ'কাছ কৰিব লাগিব। আৰু মোৰ পিনৰ পৰা ক'ম যে মই কি কৰিছিলোঁ যে দিল্লী ইউনিভাৰ্চিটিৰ যোনখিনি প্ৰিভিয়াছ ইয়েৰ পেপাৰ্ছ আছিলে সেইখিনি A to Z একদম কমপ্লিট লাষ্ট 5 yearsৰ থৰলি চল্ভ কৰিছোঁ। সেইখিনিয়ে হেল্প কৰিছে বহুতখিনি, কাৰণ পেটাৰ্ণটো প্ৰায় চিমিলাৰ দিল্লী ইউনিভাৰ্চিটিৰ লগত চিমিলাৰ গুৱাহাটী ইউনিভাৰ্চিটি পেপাৰকেইখন, আৰু পেটাৰ্ণটো চিমিলাৰ থাকে প্ৰায়। কেতিয়াবা চিমিলাৰ কুৱেশ্যনছো আহি যায়, মই এনকাউণ্টাৰ কৰিছিলোঁ সেইটো, চিমিলাৰ কুৱেশ্যনছো পাইছিলোঁ। তো সেইখিনি, আৰু মেইনলি কিছুমান স্পেচিফিক পইণ্টছ আছে টপিকছখিনি, সেইখিনি বাৰু মই ক'ম। সেইখিনি প্ৰিভিয়াছ এতিয়া মানে বেছিকে বস্তু চাবলৈকো ইমান সময়ো নাই, এতিয়া নিউ বস্তু চাবলৈ ইমান টাইম নাই। মেইনলি মোষ্ট ইম্পৰ্টেণ্ট টপিকছ সেইখিনি যাতে কভাৰ হৈ যায়। আৰু মেইনলি ক'ব গ'লে মানে গুৱাহাটী ইউনিভাৰ্চিটি পেপাৰখন দিল্লী ইউনিভাৰ্চিটি পেপাৰ লগত চিমিলাৰ। ষ্টুডেণ্টে মানে 5 year পেপাৰখিনি মানে চল্ভ কৰক আজি আৰু অহাকালি এই দুদিন পুৰা ধুনীয়াকৈ যদি চাই দিয়ে মেবি বহুতখিনি কভাৰ হৈ যাব পৰা টোটেলি। এতিয়া আমি ইম্পৰ্টেণ্ট টপিকছত আহোঁ, একদম যিকেইটা টপিক মানে এৰিব নোৱাৰে আৰু এজন ষ্টুডেণ্টে অলপমান হ'লেও চাই আহিব লাগিব, বা অলপমান আগতেও যদি পঢ়িছে অলপমান হ'লেও ৰিভাইজ কৰি আহিব লাগিব। আৰু এতিয়াতো গুৱাহাটী ইউনিভাৰ্চিটিৰ ক'বলৈ গ'লে এণ্ট্ৰেঞ্চৰ কাৰণে কোনো স্পেচিফিক চিলেবাছ নাথাকে। গ্ৰেজুৱেশ্যনৰ চিলেবাছটোৱে চিলেবাছ হিচাপে মানে এণ্ট্ৰেঞ্চৰ কাৰণেও মানা হয়। কিন্তু গোটেই ছেমিষ্টাৰকেইটা 6টা ছেমিষ্টাৰ যিহেতু বহুতকেইখন পেপাৰ থাকে, তো গোটেইকেইখন পেপাৰটোতো ইউনিফৰ্মলি কভাৰ কৰাটো, যদি কভাৰ কৰিছে ডেটছ ৱেল এণ্ড গুড। কিন্তু বহুতে এইটোতো কভাৰ কৰিবলৈ টাইমো নাপাব, এনেকৈ টাফো হ'ব। তো মেইনলি মই কৈ দিছোঁ যে কোনকেইখন পেপাৰৰ পৰা মানে ফ'কাছ কৰিব লাগে। নন ক'ৰ ডেটছৰ দুখন পেপাৰ থাকে ছেমিষ্টাৰ 1ত, ছেমিষ্টাৰ 2ত। তো সেই দুখন পেপাৰ ভেৰি ইম্পৰ্টেণ্ট। তাৰ আণ্ডাৰত এনিমেল কিংডমৰ যিখিনি গোটেইকেইটা ফাইলম, তাৰ আণ্ডাৰত মেইন ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক্সখিনি, কোনটো ফাইলেমৰ কি মেইন কেৰেক্টাৰিষ্টিক্স উইথ এক্সাম্পলছ, সেইখিনিৰ পৰা কুৱেশ্যনছ অহা বহুত চান্সেছ, আৰু বহুত কুৱেশ্যনছ থাকে তাৰ পৰা। সেইখিনি ইম্পৰ্টেণ্ট। দেন চেল বায়'লজি আছে। চেল বায়'লজিৰ অকণমান প্ৰত্যেকটো চেল অৰ্গেনেলিজৰ ফাংচনছ। দেন কিছুমান আহি পৰে ফিজিঅ'লজি, যেনে ফিজিঅ'লজি এতিয়া বহুত ভাষ্ট। ফিজিঅ'লজি গোটেইখন মানে কভাৰ কৰাটো বহুত টান হ'ব, বিশেষকৈ এদিন আছে মাজত। মই ফিজিঅ'লজিৰ কাৰণে ক'ম যে NCERT যোনখন 11-12ৰ কিতাপ, দুইখন পঢ়ক। জুলজি ছেকশ্যনটো মানে পঢ়ি লৈ পেলাই নীটৰ কাৰণে কিছুমান কুৱেশ্যন বেংক সেনেকুৱা পায়। তো মানে বেছিক লেভেলৰ কুৱেশ্যন আহে ফিজিঅ'লজিৰ কাৰণে, ইমান কমপ্লেক্স, ইমান মানে টাফ লেভেলৰ চাই লাভ নাই। তো একদম বেছিক লেভেলৰ কুৱেশ্যনছখিনি চল্ভ কৰক NCERT দুখন পঢ়ি। তো ফিজিঅ'লজি কাৰণে এনাফ, মানে এইখিনি কুৱেশ্যন ফিজিঅ'লজিৰ কাৰণে মোৰ দেন এনাফ। এনেকুৱা কুৱেশ্যন আহিবই, মানে বেছিক কুৱেশ্যনছ থাকে। মানে ষ্টুডেণ্টছখিনি কি হয়, বহুত ওপৰ লেভেলৰ কুৱেশ্যনছ এক্সপেক্ট কৰে, কিন্তু সিমান নাহে। সেইটো হয়, বেছিক্স সোধে, বেছিক্সটো টেষ্ট কৰে। ঠিক আছে, ফিজিঅ'লজিৰ কাৰণেতো মই ক'লোঁ সেই বেছিক্সখিনি লাগিব। আৰু নন ক'ৰ্ডেটছৰটো মই কৈছোঁ যে দুখন কিতাপ আহে, মই বহুতে চাগে জানে, অনিতা চেগলৰ এখন MSc জুলজি এণ্ট্ৰেঞ্চৰ কাৰণে, আৰু আৰিহান্তৰ এখন আহে। সেই দুখন মানে যদি আগৰ পৰা ফ'ল' কৰিছেতো ভালেই, সেইকেইখনত মানে ফ'ল' কৰিলে বহুতখিনি কভাৰ হৈ যাব। দেন আৰু কিছুমান টপিকছ আছে, যেনে এতিয়া বায়'কেমিষ্ট্ৰিটো বহুত ডাঙৰ এটা ব্ৰাঞ্চ, বায়'কেমিষ্ট্ৰি। তো বায়'কেমিষ্ট্ৰি গোটেইখিনি চোৱাটো মানে বহুত টান হ'ব। এতিয়া মানে একদম যাতে ইম্পৰ্টেণ্ট আৰু বায়'কেমিষ্ট্ৰি কুৱেশ্যন তুমি লাষ্ট ইয়েৰ পাইছিলো, বা যিকেইটা তুমি এইবাৰ ভাবা যে আহিব লাগে। আৰু
বায়োকেমিষ্ট্ৰি যদি মই কওঁ ভিটামিনছ মিনাৰেলছ আৰু এইখিনি এনজাইমছখিনি Yes. ভিটামিনছখিনি কোনটো ভিটামিনৰ কি নাম দি জনা যায় আৰু কোনটো ভিটামিন কমকৈ থাকিলে কি ডেফিচিয়েঞ্চি হ'ব পাৰে সেইকেইটা ইম্পৰ্টেণ্ট এনজাইমছ কোনটো কোনটো প্ৰচেছত কি এনজাইম ইউজ হয় সেইখিনি ইম্পৰ্টেণ্ট বায়োকেমিষ্ট্ৰি পাৰ্চপেক্টিভৰ পৰা সেইখিনি খুবেই ইম্পৰ্টেণ্ট দেন আৰু যদি ক'বলৈ যাওঁ ডাইভাৰ্চিটি য়েছ আৰু এটা কথা পেৰাচাইটছ কিছুমান আছে সেইখিনিৰ লাইফ চাইকেলখিনি অকণমান ইম্পৰ্টেণ্ট কোনটো ষ্টেজত সি পেৰাচাইটিক হয় কোনটো ষ্টেজত নহয় কি হোষ্ট হয় সেইখিনি ইম্পৰ্টেণ্ট দেন চেল বায়'লজি আৰু মলিকুলাৰ বায়'লজিও যদি চাওঁ মেইনলি DNA এপ্লিকেশ্যন ট্ৰান্সক্ৰিপশ্যন ট্ৰান্সলেশ্যন এইকেইটাত কি কি এনজাইমছ ইউজ হয় সেইখিনি চাব লাগিব সেইখিনি ইম্পৰ্টেণ্ট DNA ষ্ট্ৰাকচাৰ এইবোৰৰ পৰা কুৱেশ্যনছ আহে ইউজুৱেলি এইখিনি মেইনলি ইম্পৰ্টেণ্ট টপিকছ আৰু যদি ক'বলৈ যাওঁ ইক'লজি ইজ ইম্পৰ্টেণ্ট ইক'লজিৰ এনেকৈ স্পেচিফিক ক'বলৈ দিগদাৰ যে এইটোৰ পৰাই কাটিব ইক'লজি অভাৰঅল চোৱাটো বেটাৰ ইক'লজিৰ আহে মেইনলি ৱেটেজটো থাকিব ইক'লজি এভলিউশ্যন যিহেতু কৈছোঁ নন কৰ্ডেটছ এনিমেল কিংডমখিনি থৰ চাব লাগিব দেন ফিজিঅলজি বেচিক্স এইখিনি মানে বেছ এইখিনি এৰাউণ্ড 60-70% অফ দ্য পেপাৰ এইখিনিয়ে থাকে ঠিক আছে বায়োকেমিষ্ট্ৰিও মই ক'লোঁ বেচিক্সখিনিয়ে পাৰফেক্ট সেইখিনি এতিয়া তোমাৰ এক্সামত কেনেকৈ হেৰি মানে কুৱেশ্যনখিনি এটেম্প কৰিব লাগিব ষ্টুডেণ্টে আচ্ছা বা তুমি কেনেকৈ এটেম্প কৰিছিলা এতিয়া বহুতে মানে বহুতখিনি এটেম্প কৰি দিয়ে বা বহুতে কিছুমান এটেম্প নকৰি যে নহ'বই নিচিনাকৈ বাট টোক্কা মাৰিছিলানে তুমি বা কেনেকুৱা টাইপত কি টেকনিকটো ইউজ কৰিলা বেছিকৈ মানে কুৱেশ্যন এটেম্প ৰাইট হয় আৰু যাতে ষ্টুডেণ্ট এজনৰ তো মই ক'ব বিচাৰোঁ কুৱেশ্যন পেপাৰখন যেতিয়া হাতত পাব ফাৰ্ষ্ট অফ অল মই কি কৰিছিলোঁ কুৱেশ্যন পেপাৰখন চালোঁ ফাৰ্ষ্টলি গোটেইখিনি চাইছানে নে এটা এটা কুৱেশ্যন হিচাপে চাইছা মই গোটেইকেইটা কুৱেশ্যন এবাৰ ওপৰে চাই ল'লোঁ এবাৰ ঠিক আছে তাৰপিছত OMRখন ফাৰ্ষ্ট অফ অল বহুতে কুৱেশ্যন পেপাৰখনত জাম্প কৰি যায় লগালগ OMR মানে এনচাৰ ফিল আপ কৰা আৰম্ভ কৰে কিন্তু ফাৰ্ষ্ট সেই ৰোল নম্বৰ এইখিনি ফিল আপ কৰাটোৱে মানে বহুতে খেলি মেলি কৰি দিয়ে এইখিনি মানে একদম কাম হৈ লৈ পেলাই ধুনীয়াকৈ ফিল কৰিলে কাৰণ সেইখিনি ভুল হ'লেতো পিছৰখিনি বহুত প্ৰব্লেম হৈ যাব চ' OMRটো ধুনীয়াকৈ নিজৰ ৰোল নম্বৰ এণ্ড এভৰিথিং ফিল আপ কৰিলে দেন কি কৰিব লাগে মই কি কৰিছিলোঁ যোনকেইটা একদম চিয়'ৰ শ্বট মোৰ মই জানো যে এইকেইটা 110% মোৰ হ'বই সেইকেইটা কাৰেক্ট মোৰ হ'বই সেইকেইটা মই কুৱেশ্যন পেপাৰ ধুনীয়াকৈ মাৰ্ক কৰি লৈ পেলাই OMRটো ফিল কৰিলোঁ সেইকেইটা ধুনীয়াকৈ তাৰপিছত মই দেখিছোঁ যে মোৰ এৰাউণ্ড 55-56 আহি আছে সেইখিনিতে চিয়'ৰ শ্বটখিনি মানে কুৱেশ্যনখিনি তো 1 মাৰ্ক ইচ ফৰ 1 মাৰ্ককৈ পায় ফৰ ইচ কাৰেক্ট এনচাৰ এণ্ড 0.25 ডিডাক্ট হয় ফৰ ইচ নেগেটিভ এনচাৰ তো মই দেখিলোঁ যে 55-56 মোৰ আহি আছে পুৰা একদম যোনখিনি মই কনফিডেণ্ট দিছোঁ তো 55-56 আহি আছে দেন কি কৰিলোঁ মই পেপাৰখনৰ মানে ডিফিকাল্টি লেভেলটো চাইছোঁ যে কিমানমান কাট অফ হ'ব পাৰে এক্সপেক্টেড সেইটো মানে কুৱেশ্যন পেপাৰখন হাতত ল'লেহে গম পোৱা যাব ডিফিকাল্টি লেভেলটো কেনেকুৱা হ'ব পাৰে কুৱেশ্যনখিনি পঢ়িলেতো এটলিষ্ট এটা আইডিয়া পাব যে কিমানমান স্ক'ৰ কৰিব পাৰে বাকীখিনিও চ' সেইটো নিজে এনালাইজ কৰিব লাগিব সেইটো একদম এক্সাম টাইমৰ কথা আৰু সেইটো আগতে প্ৰেডিক্ট কৰিবও নোৱাৰি সেইটো একদম এক্সাম হলত নিজে বহি লৈ পেলাই যে এইখিনি এৰাউণ্ড মই 60 যদি পাই যাওঁ আই এম ইন দ্য ছেফ জ'ন তোমাৰ কিমান আহিছিলে মোৰ আহিছিলে 60 আহিছিলে চ' হায়েষ্ট কিমান গৈছিলে হায়েষ্ট আহিছিলে 64 মান আহিছিলে 64 মান আহিছিলে ঠিক আছে এণ্ড হিউজ নাম্বাৰ এই 64 মান আহিছিলে তো জুলজিৰ আহে কিন্তু মাৰ্কছ বহুতখিনি তো টু বি ইন দ্য ছেফ জ'ন মোৰ মতে 55 মান লাগিব কিন্তু অ'কে বহুত 55 মান লাগিব মানে তোমাৰ 50 to 55 নে অনলি 55 মোৰ মতেতো 55 প্লাছ হ'লে আৰু বেটাৰ কাৰণ অ'কে ক'ব নোৱাৰি আৰু এবাৰ কাৰণ বেছি টাইমো পাইছে সেইটো হয় বাৰু এতিয়া কুৱেশ্যন কেনেকুৱা সেইটোৰ ওপৰতো ডিপেণ্ড কৰে এতিয়া তোমাৰ লোৱেষ্ট কিমান গৈছিলে মানে লোৱেষ্ট বেটছত আনৰিজাৰ্ভডৰ কাৰণে যদি কওঁ আনৰিজাৰ্ভডৰ কাৰণে 15টা চিট আছিলে আগৰবাৰ এইবাৰো 15টাই চিট আছে অ'কে 50 চিটছ কৰিছে টোটেল কিন্তু এবাৰ আকৌ 70-30 কৰি দিছে মানে ৰেচিঅ'টো অকণমান বেলেগ হৈ গৈছে তো আল্টিমেটলি 15টা চিটছে আছে আণ্ডাৰ জি ইউ ষ্টুডেণ্ট তো 15টা চিটছ যদি চাওঁ আমাৰ বাৰত হৈছিলে এৰাউণ্ড 52-53 মাৰ্কছলৈ ফিল আপ হৈ গৈছিলে
তো যদি মাৰ্জিনটো চাওঁ সেই 10 মাৰ্কছৰ মাজতে 15টা চিট ফিল আপ হৈ ফিল গৈছে আপ হৈ গৈছে হা এনেকুৱা ধৰণৰ এতিয়া যদি ৰিজাৰ্ভ কেটেগৰীত যাওঁ এৰাউণ্ড তোমাৰ 40 প্লাছ লাগিব 40 প্লাছটো লাগিব ৰিজাৰ্ভ কেটেগৰীটো 40 প্লাছ লাগিবই মাষ্ট ওকে এতিয়া তোমাৰ নন জিঅ' চিটছ এতিয়া কিমানখিনি তোমাৰ আছে এই বছৰ নন জিঅ' চিটছ যদি চাওঁ এইবাৰ 15টা আছে ওকে 15টা তো 15টাৰ পৰা চাগে 7টা মান আনৰিজাৰ্ভ থাকিব আনৰিজাৰ্ভ অকল 3টা বা 4টাহে থাকে ওকে বহুত এনেকুৱা নিচিনা কথা ঠিক আছে বাৰু আমি 4টাই ধৰিলো যেনিবা তোমাৰ 4টা আনৰিজাৰ্ভ চিট ফৰ নন জিঅ' ষ্টুডেণ্টছ বাকি তোমাৰ বাকিখিনি ৰিজাৰ্ভ বাকিখিনি বেলেগ বেলেগকৈ থাকিব তেনেকুৱাকৈ এনেকুৱা চ' ঠিকে আছে এইখিনি বস্তু সকলোৱে গম পাইছে এতিয়া কিমান কাট অফটো আহিলে ভাল মানে মোৰ দেন 50 প্লাছ লাগিব 50 প্লাছ লাগে 50 প্লাছ লাগিব সেইটো বস্তু তো এতিয়া তোমাৰ কাট অফ আমি গম পালো যে তোমাৰ এতিয়া ষ্টুডেণ্টজনে মানে কি বস্তুটো তোমাৰ এতিয়া এক্সামত কৰিলে ভাল আৰু তোমাৰ হিচাপত মানে কোনখিনি মানে কুৱেশ্যন আগত এটেম্প কৰা ভাল কোনখিনি কুৱেশ্যন পিছত এটেম্প কৰিব লাগিব মানে বহুত এনেকুৱা হয় যে আমাৰ সকলো লগতে হয়তো নট অনলি ইন এইটো ছাবজেক্ট সকলো ছাবজেক্টৰ হয় যে কিছুমান কুৱেশ্যন আমি কৰি আছোঁ কৰোঁতে অলপ টাইমটো বেছিকৈ কনজিউম হৈ যায়গৈ অলপমান আমি টেনশ্যন হৈ যাব 3টা যদি কুৱেশ্যন চিৰিয়েলি আমি নোৱাৰোঁ মই যদি নিজৰ এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা কওঁ ফাৰ্ষ্টলি মই যোনটো ক'লোঁ যে যোনখিনিত একদম কনফিডেণ্ট ইউ আৰ ভেৰি কনফিডেণ্ট যে এইকেইটা মোৰ শুদ্ধ হ'বই সেইকেইটা একদম ধুনীয়াকৈ এটেম্প কৰক যাতে নিজৰ কনফিডেঞ্চ এটা বিল্ড আপ হয় যে আই হেভ এটেম্পটেড দিছ মাছ কুৱেশ্যনছ তো মই ইমানখিনি মাৰ্কছ পাই আছোঁ দেন যদি সেইখিনি এটেম্প কৰাৰ পিছতে যদি দেখিছে যে মই ছেফ জ'নত অলৰেডি আহি গৈছোঁ দেন মোৰ মতেতো আৰু এটেম্প নকৰা ভাল মানে তোমাৰ 50 প্লাছ যদি 60 ওচৰা-ওচৰি যদি আহি গৈছে কুৱেশ্যন এটেম্প কৰিছে আৰু তেন যদি চিয়'ৰ শ্বট সেইখিনিতে আহিছে তেন্তে মইতো ভাবোঁ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা বেছি ৰিস্ক নোলোৱাটোৱে ভাল কাৰণ বহুতখিনি এটেম্প কৰি লৈ এৰাউণ্ড 80-90 কুৱেশ্যনছ এটেম্প কৰিলে বহুতখিনি নিগেটিভ গুচি যায় যোনখিনি তেওঁলোকৰ আছিলেও কাৰণ একিউৰেচিটো বেছি ইম্পৰ্টেণ্ট এইটো এক্সামত মোৰ মতে ৰাদাৰ দেন এটেম্পটিং মোৰ কুৱেশ্যনছ সেইটো হয় সেনেকুৱা নিচিনা কথা তো নেক্সট কি কৰিব লাগে মই ভাবোঁ যে ছাপ'জ দেখিলে যে 45 মানহে আহি আছে আৰু শ্বৰ্ট হৈ আছে আৰু 10 মাৰ্কছ মান শ্বৰ্ট হৈ আছে দেন কি কৰক যোনখিনিত অলপমান ডাউট মানে এনেকুৱা নহয় যে একদম তাত এলিমিনেশ্যনৰ এটা অলপমান খেলাটো MCQ-টোত এলিমিনেশ্যন টেকনিক ইউজ কৰিব লাগিব অকণমান বোলে দেখিছে যে কনফিউজনটো অকল দুটা অপশ্যনছৰ মাজত আছে দেন গ' ফৰ ইট মোৰ মতে কনফিউজনটো বোলে 3টা বা 4টাৰ মাজত একেবাৰে চিয়'ৰ নহয় তেতিয়া নালাগে বাৰু লাভ নাই মানে এটা 4টা আছে 4টাৰ ভিতৰত এই দুটাটো নহয় 100% এই দুটা নহয় বাকি দুটা আছে সেই দুটাৰ ভিতৰত কোনোবা দুটা হ'ব পাৰে তেতিয়া মানে অলপমান ওয়াৰ্থ ইট তেতিয়া মানে ৰিস্কটো ল'ব পাৰে অলপমান সেইটো মানে কেনেকুৱা হৈ যায় যদি 8টা কুৱেশ্যন এটেম্প কৰিছে ছাপ'জ 8টা কুৱেশ্যন মানে অকণমান চিয়'ৰ নহয় 70-30 হৈ আছে ছাপ'জ তো 8টা কুৱেশ্যনৰ ভিতৰত মই মানিছোঁ যে 3টাই কাৰেক্ট হ'ল 3 মাৰ্কছ পাই আছে ঠিক আছে আৰু 5টা কুৱেশ্যন ডিডাকশ্যন হৈ আছে 5টা 0.25 কে যাব 1.25 হে কাটিব কিন্তু 3 মাৰ্কছ পাই আছে তো আল্টিমেটলি এটা গেইন হৈ আছে কমকৈ হ'লেও তো এটেম্প কৰিব পাৰে সেই ৰিস্কটো মানে এটা নিজে ভাবি লৈ পেলাই মানে ল'ব লাগিব এটা এতিয়া তোমাৰ কুৱেশ্যন পেপাৰখনত মানে আমাৰ বহুত কুৱেশ্যন পেপাৰ এনেকুৱা থাকে যে কিছুমানত 30টা বা 30% ডিফিকাল্ট থাকে আৰু বা 50% ইজি থাকে বা 20% মানে মিডিঅ'কাৰ টাইপত থাকে সেই তেনেকুৱা ইয়াত লেভেলটো কেনেকুৱা টাইপত মানে ছেগ্ৰিগেট কৰিবা তুমি এতিয়া ক'ব গ'লে মই ক'ম যে মষ্ট অফ দ্য কুৱেশ্যন মডাৰেট লেভেলৰ থাকে মডাৰেট না বেছি ডিফিকাল্ট না বেছি মানে ইজি মডাৰেট লেভেলৰ যদি ধুনীয়াকৈ মানে মই পঢ়িছে যদি এই বুককেইখনো যদি অকণমান ৰেফাৰ কৰিছে ৱেল এণ্ড গুড ধুনীয়াকৈ মানে এটেম্প কৰিব পাৰিব আৰু কিন্তু বহুতে ভাবে যে একদম টান কুৱেশ্যনছ বহুত আহে নেকি মই ক'ম যে টান কুৱেশ্যন অকণমান ট্ৰিকি কুৱেশ্যন খুব বেছি 10টা 15টা মোৰ বাৰত পাইছোঁ মই 10টা খুব বেছি তোমাৰ ডিষ্ট্ৰিবিউচনটো কেনেকৈ থাকে আগত থাকে নে পিছত থাকে নে মাজত মিক্স হৈ থাকে ইউনিফৰ্ম হৈ থাকিব আৰু ইউজুৱেলি মই যিমানখিনি জানো ষ্টুডেণ্টে কিন্তু এটা সেই কুৱেশ্যন কেইটাতে টাইম ৱেষ্ট কৰে আৰু সেই কুৱেশ্যন কেইটাতে কনফিডেন্টটো ল' কৰা দিয়ে কনফিডেন্সটো ল' হয় সেইকাৰণে মই কৈছোঁ যে যোনখিনি কনফিডেণ্ট হয় নিজে সেইখিনি ধুনীয়াকৈ এটেম্প কৰক কাৰণ 60 স্ক'ৰ কৰিবলৈ দেখাত লাগিব পাৰে যে 60 স্ক'ৰ কৰিব লাগিব বহুত বেছি নেকি 100 কিন্তু সিমান টান নহয় বেচিক্স মডাৰেট ৰেঞ্জৰ কুৱেশ্যনছ আহিব দেন বেচিক্সো থাকে অলপমান যোনখিনি নিট লেভেল কুৱেশ্যনছ সেইকাৰণে মই কৈছোঁ NCERT কেইখন যদি ছল্ভ কৰে হিউমেন ফিজিঅ'লজিৰ যিমান চেপ্টাৰ্ছ আছে সেইখিনি যদি চাই আহিলে ধুনীয়াকৈ স্ক'ৰ কৰিব বেচিক্সৰ সেইখিনি ধুনীয়াকৈ মানে মাৰ্কছ উঠাব পাৰিব সেইখিনি এৰাউণ্ড 20-30% বেচিক্সো থাকিব তো বেচিক্সখিনি তেতিয়া কুৱেশ্যনছ ধুনীয়াকৈ কভাৰ কৰিব পাৰিব আৰু মডাৰেট যোনখিনি থাকে সেইখিনি যদি বুকছখিনি ৰেফাৰ কৰিছে
আৰু ডিগ্ৰীত যদি অকণমান ধুনীয়াকৈ ভালকে পঢ়িছে আৰু পঢ়িছে পাৰিব ধুনীয়াকে আৰু আহি যাব এইটো, ধুনীয়াকৈ ইমান পাৰিব টেনচন ল'ব নালাগে। সেইখিনি ধুনীয়াকৈ পাৰিব। একদম এন তুমি কি ক'ব বিচাৰা একদম এণ্ডত আৰু মই ক'ব বিচাৰোঁ যে বেছি একদম টেনশ্যন ল'ব নালাগে, যিহেতু এণ্ট্ৰেঞ্চলৈ অকল এদিন আছে হা মাজত। হা হা মই যিকেইটা ইম্পৰ্টেণ্ট টপিক কৈছোঁ সেইকেইটা উম। মানে যদি চাই যায় উম মানে মই ভাবোঁ যে ইম্পৰ্টেণ্ট টপিকছখিনি সেইখিনিৰ পৰাই মষ্ট অফ দ্য কুৱেশ্যনছ থাকে অ'কে আগৰবাৰৰ পৰাই। সেইটো হয় ত' গুৱাহাটী ইউনিভাৰ্চিটিৰ ক্লাছিকেল জুলজিত মানে মেইনলি ফ'কাছ কৰি ভাল পায়, অ'কে মানে নন কৰ্ডেটছ যোনখিনি মই ক'লোঁ অ'কে ক্লাছিকেল জুলজিৰ সেইখিনিত ফ'কাছ কৰি ভাল পায়। কিন্তু কটনৰ যদি চাওঁ আমি, কটনৰ যিহেতু ৰিচেণ্টলি হৈ গৈছে, কটনত মডাৰ্ণ জুলজিৰ পাৰ্টখিনি বেছি ফ'কাছ কৰে। এপ্লাইড বায়'লজি, ঠিক চেল আছে বায়'লজি, মলিকুলাৰ বায়'লজি, জেনেটিক্স ঠিক আছে এইবিলাকত বেছি ফ'কাছ কৰে। ইয়াত কিন্তু ক্লাছিকেল জুলজিত বেছি ফ'কাছ কৰে। আৰু দিল্লী ইউনিভাৰ্চিটিটো চেম দিল্লী কণ্ডিশ্যন ইউনিভাৰ্চিটিৰ পেটাৰ্ণটো ফ'ল' কৰে। অ'কে তো ত' সেইটোৱে সেইখিনি বস্তু মাইণ্ডত যদি ৰাখে পাৰফেক্ট হৈ যাব। পাৰফেক্ট লাষ্টত সেইটোৱে যে দিল্লী ইউনিভাৰ্চিটিৰ পেপাৰকেইখন একেদিন উৰাই ঘূৰাই এই আজি আৰু কালি উৰাই ঘূৰাই চাই থাকিলে হ'ল আৰু চ' সেই পেটাৰ্ণটোতে কুৱেশ্যনখিনি আহিব। এইবছৰ দিল্লী ইউনিভাৰ্চিটি এক্সাম হৈ গ'ল চাগে এইবছৰ চব মানে CUET আণ্ডাৰত চব কৰি চি দিছে ইউ চব। টি আণ্ডাৰতে আহিছে তো চি ইউ টিখনো চালে অলপ CUET-খনো হেল্প হ'ব চালে অলপমান আইডিয়া পাব। আৰু Okay. এটা কথা এড কৰিব বিচাৰোঁ যে মানে এইখিনিতো চিলেবাছ মানে ডিগ্ৰী চিলেবাছৰ ভিতৰৰ কথাখিনি, অ'কে আৰু লগতে যদি হেল্প হ'ব যে এৰাউণ্ড কাৰেণ্ট এফেয়াৰ্ছ যোনখিনি জুলজি ৰিলেটেড বস্তুখিনি দুটা তিনিটা সেনেকুৱা বস্তু আহিব আহি পাৰে। যাব পাৰে নেশ্যনেল পাৰ্কছৰ কথা হওক, অ'কে নতুনকৈ কোনোবা লঞ্চ কৰিছে নেকি নতুন নেশ্যনেল পাৰ্ক দুখন তিনিখন যদি আছে কি হৈছে, অ' ষ্টেট বাৰ্ড কি ঠিক আছে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ কেইটাৰে চালে ধৰা সেইটো বস্তু সেইখিনি বস্তু, আৰু বায়'ডাইভাৰ্চিটি হটস্পটছখিনি হা অকণমান সেইখিনি বস্তু সেইটো চালে বস্তু অকণমান দুটা বেছিক তিনিটা কুৱেশ্যন বস্তুখিনি সেইখিনি অলপমান বেছিক আহে। আৰু ইকনমিক জুলজিৰ অকণমান পোৰ্চন আহে, যেনে হানি বি ৰিয়াৰিঙৰ কথা আহিব পাৰে অকণমান, কি স্পিচিছ তাত লাগিব থাকে, অ'কে ফিছ কালচাৰ দুটা তিনিটা কুৱেশ্যন আহিব পাৰে। সেইখিনি মানে অকণমান ডিগ্ৰীত পঢ়া নাযায় যদিও মানে অকণমান মানে জেনেৰেলাইজ হৈ যায় বস্তুটো আৰু জেনেৰেলাইজ হৈ যায়, সেইখিনি চালে মানে ভাল ঠিক আৰু অকণমান মানে এটেম্প কৰিব পাৰিব আৰু অলপমান মাৰ্কছ মানে বেছিকৈ আহিব থাকিব আৰু পাৰফেক্ট সেইখিনি। তো এইখিনি চালে হ'ল। তো ভাৰ্গৱক থেংকছ এ লট থেংক ভিডিঅ'টো ইউ। বনোৱাৰ বাবে। তো বহুত মানে মই বিচাৰি আছিলোঁ যে জুলজি মানুহ পোৱাই নাছিলোঁ, ফাইনেলি ভাৰ্গৱত পালোঁ, একদম এণ্ড মুমেণ্টত পালোঁ। সকলোৱে যাতে এণ্ড মুমেণ্টত সেই টিপছখিনি ইউজ কৰি পেলাই এক্সামটো ভালকৈ দিয়ে। আৰু ইয়াতো ভাৰ্গৱ থাকিব, যিখিনি আছে ভাৰ্গৱত লগ পাবই অহা পৰহি এক্সামটো আছে যেতিয়া। তো সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। থেংকছ এ লট, বাই বাই। আৰু সকলোকে বহুত ভালকৈ দিবা, বহুত বেষ্ট উইচেছ থাকিলে সকলোৱে এক্সাম একদম ধুনীয়াকৈ দিবা আৰু